ফালে ৰাজ্যত বানৰ বিভীষিকা পৰিৱেশ আৰু আনফালে অসমৰ ৰাজধানী দিছপুৰ পৰিৱেশ আমাৰ প্ৰথমে পৰিৱেশটো দেখালব অনুৰোধ জনাইছো। এয়া হৈছে অনিল নগৰৰ পৰিৱেশ। একাতো যোৱাকালি এজাক মুছলাৰ বৰষুণৰ তাৰপিছতে এয়া পৰিৱেশ। একাতো পানীৰে ইতিমধ্যে ইয়াৰ যিসকল আৱাসী এলেকাৰ আৱাসীসকল আহিবলগীয়া হৈছে। ইয়াত এই কেৱল অনিল নগৰেই নহয়, অনিল নগৰৰ লগতে হাতীগাঁও ৰুক্মিণীগাঁও বহু এতিয়া এজাক বৰষুণতে ৰাজ্যৰ ৰাজধানী দিছপুৰ এয়া পৰিৱেশ। মই প্ৰতি বছৰে এটা বৰষুণতে বানপানী হয়, কি কব? প্ৰত্যেক বছৰে এইফালে বানপানী হয়, আমাৰ মানুহৰ বহুত অসুবিধা হৈ যায়, তাৰমানে ক'ৰবাত এনেকা জব চব কৰিব কাৰণে ৰাস্তা ঘাট ঠিক নকৰে না, সব গাটা গাটি কৰি পেলছি। পানীৰ পাইপ ভৰাব, চিলিণ্ডাৰৰ পাইপ ভৰাব, কিবা ভৰাব, ৰাস্তা ঘাট ঠিক নকৰে, কত মানুহ পৰি আছে। মানে এইটো হৈ থাকে ইয়াতে আৰু, ইয়াতে বহুত কষ্ট হয়, আমাৰ কামত যাব নোৱাৰো, এনেকুৱা টাইপ আৰু চাই থাকো আৰু। ইয়াতেতো এনে ক'ত আহে আৰু, নাহে না এনেকা। যিমান পাৰে সিমান দেখাবলৈ নজনাইছো। ঠেলি আহিছে কিমান কষ্টত এজন ৰিক্সা চলাই দুগৰাকী ব্যক্তি লগলৈ আহিছে। মই কথা পাতিবলৈ চেষ্টা কৰিম। অনিল নগৰৰ যিসকল বাকীয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁলোকৰ মতে এটাই কথা, তেওঁলোকৰ এই সমস্যাটো সমাধান কৰিব লাগে, যাতে এজাক মুছলাৰ বৰষুণৰে ইয়াৰ যাতে বানপানীৰ সৃষ্টি নহয়। কিতিমানৰ সৃষ্টি হলেও অতি সোনকালে যাতে এই পানীখিনি যাতে বাগৰি যাব পাৰে, তাৰে তেওঁলোকে মুহূৰ্ত বিচাৰিছে, চৰকাৰলৈ অনুৰোধ জনাইছে। এই যি বছৰ বছৰ ধৰি তেওঁলোকৰ যি দুৰ্ভোগ ভুগিবলগীয়া হৈছে, এই দুৰ্ভোগ যাতে সোনকালে পৰিত্ৰাণ হওক তাৰে আশা কৰিছে। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে, আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ, আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, ১৮ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।